নমস্কাৰ আজিৰ এই ভিডিঅ'টোত 2022 বৰ্ষৰ গণৰাজ্য দিৱস আৰু পদ্ম সন্মানৰ বিষয়ে কেইটামান দৰকাৰী প্ৰশ্ন আলোচনা কৰিছো এই প্ৰশ্নসমূহ আগন্তুক পৰীক্ষাবোৰত অহাৰ সম্ভাৱনা আছে গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু প্ৰশ্ন উত্তৰবোৰ মনত ৰাখিব এক নং প্ৰশ্নৰে আজিৰ বিষয়টো আৰম্ভ কৰিছো 26 জানুৱাৰী 2022ত কিমান সংখ্যক গণৰাজ্য দিৱস পালন কৰা হৈছে এই প্ৰশ্নটোৰ কাৰণে চাৰিটা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি 73rd বা 73 26 জানুৱাৰী 2022ত 73 সংখ্যক গণৰাজ্য দিৱস পালন কৰা হৈছে আনহাতে 26 জানুৱাৰী 1950 চনত ভাৰতৰ প্ৰথম গণৰাজ্য দিৱস পালন কৰা হৈছিল আৰু সেই সময়ত ভাৰতৰ ৰাষ্ট্ৰপতি আছিল ৰাজেন্দ্ৰ প্ৰসাদ এইখিনিতে এটা কথা হয়তো আপোনালোকৰ মনলৈ আহিব পাৰে কিয় জানুৱাৰী মাহৰ 26 তাৰিখে গণৰাজ্য দিৱস পালন কৰা হয় ইয়াৰ কাৰণ হৈছে 1950 চনৰ 26 জানুৱাৰীত আমাৰ দেশৰ সংবিধানখন কাৰ্যকৰী হয় সেই দিনৰ পৰাই ভাৰতক এখন সাৰ্বভৌম গণতান্ত্ৰিক গণৰাজ্য বা সভেৰেইন ডেমক্ৰেটিক ৰিপাব্লিক ৰূপে ঘোষণা কৰা হৈছে আৰু তেতিয়াৰে পৰা প্ৰতি বছৰে জানুৱাৰী মাহৰ 26 তাৰিখত গণৰাজ্য দিৱস পালন কৰা হয় ভাৰতৰ সংবিধানৰ বিষয়ে এটি ছুটি ভিডিঅ'ৰ লিংক ওপৰৰ আই বাটনত দিছো ভিডিঅ'টো চাব আৰু সেই ভিডিঅ'টোৰ পৰা পৰীক্ষাত ভাৰতৰ সংবিধানৰ বিষয়ে ৰিপিট হৈ থকা কিছুমান কথা জানিব পাৰিব 2 নং প্ৰশ্ন 73 সংখ্যক গণৰাজ্য দিৱসত কিমান গৰাকী বিশিষ্ট ব্যক্তিলৈ পদ্ম সন্মান প্ৰদান কৰা হৈছে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপচন এ 128 73 সংখ্যক গণৰাজ্য দিৱসত 128 গৰাকী বিশিষ্ট ব্যক্তিলৈ পদ্ম সন্মান প্ৰদান কৰা হৈছে এতিয়া এই পদ্ম সন্মান বা পদ্ম পুৰস্কাৰ কি এই পুৰস্কাৰ কোনে লাভ কৰে আৰু কেতিয়া পদ্ম পুৰস্কাৰ বিজেতাসকলৰ নাম ঘোষণা কৰা হয় এই সকলোবোৰ কথা মই ইতিমধ্যে এটা ভিডিঅ'ত আলোচনা কৰিছো ইয়াত আকৌ একেখিনি কথা আলোচনা নকৰো তাৰ পৰিৱৰ্তে সেই ভিডিঅ'টোৰ লিংক ওপৰৰ আই বাটনত দিছো আৰু এই ভিডিঅ'টোৰ শেষতো দিছো আপোনালোকে লিংকটোত ক্লিক কৰি ভিডিঅ'টো চাব তেতিয়া পদ্ম পুৰস্কাৰৰ বিষয়ে পৰীক্ষাত অহা কিছুমান কথা জানিব পাৰিব 3 নং প্ৰশ্ন 2022 বৰ্ষৰ গণৰাজ্য দিৱসত কিমান গৰাকী বিশিষ্ট ব্যক্তিলৈ পদ্ম বিভূষণ সন্মান প্ৰদান কৰা হৈছে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপচন সি 4 গৰাকী 2022 বৰ্ষৰ গণৰাজ্য দিৱসত 4 গৰাকী বিশিষ্ট ব্যক্তিলৈ পদ্ম বিভূষণ সন্মান প্ৰদান কৰা হৈছে এই 4 গৰাকী বিশিষ্ট ব্যক্তি হৈছে প্ৰভা অত্ৰে ৰাধেশ্যাম খেমকা বিপিন ৰাৱত আৰু কল্যাণ সিং প্ৰভা অত্ৰে তেখেতে কলাৰ ক্ষেত্ৰত পদ্ম বিভূষণ সন্মান লাভ কৰিছে আৰু তেখেত মহাৰাষ্ট্ৰৰ আনহাতে ৰাধেশ্যাম খেমকা তেখেতে সাহিত্য আৰু শিক্ষাৰ ক্ষেত্ৰত মৰণোত্তৰভাৱে এই বঁটা লাভ কৰিছে তেখেত উত্তৰ প্ৰদেশৰ জেনেৰেল বিপিন ৰাৱত তেখেতে মৰণোত্তৰভাৱে লোকসেৱা ক্ষেত্ৰত এই বঁটা লাভ কৰিছে আৰু তেখেত উত্তৰাখণ্ডৰ আৰু কল্যাণ সিং তেখেতে জনসেৱাৰ ক্ষেত্ৰত মৰণোত্তৰভাৱে এই বঁটা লাভ কৰিছে আৰু তেখেত উত্তৰ প্ৰদেশৰ এই ব্যক্তিসকলে কোনটো ক্ষেত্ৰত বা ফিল্ডত এই পদ্ম বঁটাসমূহ লাভ কৰিছে তাৰ বিষয়ে জানিব লাগিব এইবোৰৰ পৰা পৰীক্ষাত কেনেকুৱা প্ৰশ্ন আহিব পাৰে সেই বিষয়ে আমাৰ পৰৱৰ্তী প্ৰশ্নবোৰ দেখিলে এটা ধাৰণা হ'ব সেয়েহে প্ৰতিটো প্ৰশ্ন ভালকৈ চাব আগবাঢ়িছো পৰৱৰ্তী প্ৰশ্নলৈ 4 নং প্ৰশ্ন 2022 বৰ্ষৰ গণৰাজ্য দিৱসত কিমান গৰাকী বিশিষ্ট ব্যক্তিলৈ পদ্ম ভূষণ সন্মান প্ৰদান কৰা হৈছে এই প্ৰশ্নটোৰ কাৰণে 4টা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন ডি 17 গৰাকী বিশিষ্ট ব্যক্তিলৈ পদ্ম ভূষণ সন্মান প্ৰদান কৰা হৈছে 5 নং প্ৰশ্ন 2022 বৰ্ষৰ গণৰাজ্য দিৱসত কিমান গৰাকী বিশিষ্ট ব্যক্তিলৈ পদ্ম শ্ৰী সন্মান প্ৰদান কৰা হৈছে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপচন বি 107 2022 বৰ্ষৰ গণৰাজ্য দিৱসত 107 গৰাকী ব্যক্তিয়ে পদ্ম শ্ৰী সন্মান লাভ কৰিছে গতিকে আমি গম পালো যে 2022 বৰ্ষত মুঠ 128 গৰাকী বিশিষ্ট ব্যক্তিয়ে পদ্ম সন্মান লাভ কৰিছে ইয়াৰে ভিতৰত 4 গৰাকী বিশিষ্ট ব্যক্তিয়ে পদ্ম বিভূষণ 17 গৰাকী বিশিষ্ট ব্যক্তিয়ে পদ্ম ভূষণ আৰু 107 গৰাকী বিশিষ্ট ব্যক্তিয়ে পদ্মশ্ৰী সন্মান লাভ কৰিছে এতিয়া যদি এই 128 গৰাকী ব্যক্তিৰ নাম আৰু তেওঁলোকে কোনটো ক্ষেত্ৰত পদ্ম সন্মান লাভ কৰিছে এইবোৰ কৈ থাকো বা আলোচনা কৰো ভিডিঅ'টো বহুত দীঘল হ'ব সেয়েহে এই তালিকাখনৰ পিডিএফৰ লিংক এই ভিডিঅ'টোৰ ডেসক্ৰিপচনত দিছো আপোনালোকে লিংকটোত ক্লিক কৰি তালিকাখন ডাউনলোড কৰিব আৰু তালিকাখন দুবাৰমান পঢ়িব যাতে নামবোৰ মনত থাকে আগবাঢ়িছো পৰৱৰ্তী প্ৰশ্নলৈ 6 নং প্ৰশ্ন কোনে গণৰাজ্য দিৱস সাংবাদিকতা বঁটা 2022 লাভ কৰিছে
এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপচন বি অনিল বৰুৱা সাংবাদিকতাৰ ক্ষেত্ৰত আগবঢ়োৱা অৱদানৰ বাবে সাংবাদিক অনিল বৰুৱাক 2022 বৰ্ষৰ গণৰাজ্য দিৱস সাংবাদিকতা বঁটা প্ৰদান কৰা হৈছে আৰু আমি ইতিমধ্যে বহুকেইটা ভিডিঅ'ত আলোচনা কৰিছো যে অতীন দাস তেখেতে 2021 বৰ্ষৰ গণৰাজ্য দিৱস সাংবাদিকতা বঁটা লাভ কৰিছে গতিকে এই প্ৰশ্নটোৰ পৰা আমি দুটা কথা গম পালো 2021 বৰ্ষৰ গণৰাজ্য দিৱস সাংবাদিকতা বঁটা লাভ কৰিছিল অতীন দাসে আৰু 2022 বৰ্ষৰ গণৰাজ্য দিৱস সাংবাদিকতা বঁটা লাভ কৰিছে অনিল বৰুৱাই 7 নং প্ৰশ্ন গণৰাজ্য দিৱসত ভাৰতৰ ৰাষ্ট্ৰীয় পতাকা কোনে উত্তোলন কৰে ইয়াতে অপচন 4টা দিয়া আছে ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি মুখ্য ন্যায়াধীশ আৰু প্ৰধানমন্ত্ৰী এই অপচন 4টাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ ৰাষ্ট্ৰপতি ভাৰতৰ ৰাজধানী দিল্লীৰ ৰাজপথত ভাৰতৰ বৰ্তমান ৰাষ্ট্ৰপতি শ্ৰী ৰামনাথ কোবিন্দে দেশৰ 73 সংখ্যক গণৰাজ্য দিৱসৰ পতাকা উত্তোলন কৰিছে আনহাতে স্বাধীনতা দিৱসত ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে নতুন দিল্লীৰ লাল কিল্লাত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে ভাৰতৰ ৰাষ্ট্ৰীয় পতাকা গণৰাজ্য দিৱসত ৰাষ্ট্ৰপতি উত্তোলন কৰে আৰু স্বাধীনতা দিৱসত ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে উত্তোলন কৰে 8 নং প্ৰশ্ন 2022 বৰ্ষৰ গণৰাজ্য দিৱসত কিমান গৰাকী মহিলালৈ পদ্ম সন্মান প্ৰদান কৰা হৈছে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপচন বি 34 2022 বৰ্ষৰ গণৰাজ্য দিৱসত 34 গৰাকী মহিলালৈ পদ্ম সন্মান প্ৰদান কৰা হৈছে 9 নং প্ৰশ্ন নীৰজ চোপ্ৰাক তলৰ কোনটো পদ্ম সন্মানেৰে সন্মানিত কৰা হৈছে ইয়াতে দিয়া এই 4টা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন সি পদ্মশ্ৰী নীৰজ চোপ্ৰাক পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰা হৈছে নীৰজ চোপ্ৰা হৈছে এগৰাকী জেভলিন থ্ৰ খেলুৱৈ তেখেতে টকিঅ' অলিম্পিকত ভাৰতৰ হৈ স্বৰ্ণ পদক জিকিছিল 10 নং প্ৰশ্ন সোনু নিগমক তলৰ কোনটো পদ্ম সন্মানেৰে সন্মানিত কৰা হৈছে এই প্ৰশ্নটোৰ উত্তৰ হৈছে অপচন সি পদ্মশ্ৰী সোনু নিগমক পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰা হৈছে 11 নং প্ৰশ্ন সিডিএছ বিপিন ৰাৱাটলৈ মৰণোত্তৰভাৱে তলৰ কোনটো পদ্ম সন্মান প্ৰদান কৰা হৈছে ওপৰৰ 3 নং প্ৰশ্নত এই বিষয়ে আমি আলোচনা কৰি আহিছো গতিকে আমি জানো যে সিডিএছ বিপিন ৰাৱাটলৈ মৰণোত্তৰভাৱে পদ্ম বিভূষণ সন্মান প্ৰদান কৰা হৈছে সেয়েহে অপচন এ এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ 12 নং প্ৰশ্ন এএসআই বাবুৰামক মৰণোত্তৰভাৱে ডেছ পদক প্ৰদান কৰা হৈছে ইয়াতে 4টা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন ডি অশোক চক্ৰ এএসআই বাবুৰামক মৰণোত্তৰভাৱে অশোক চক্ৰ প্ৰদান কৰা হৈছে অশোক চক্ৰ হৈছে বীৰত্বৰ বাবে দিয়া সৰ্বোচ্চ অসামৰিক সন্মান নিজৰ জীৱন বলিদান দিও শত্ৰুৰ বিৰুদ্ধে যুঁজ দিয়া ব্যক্তিক এই সন্মান যচা হয় এএসআই বাবুৰামক মৰণোত্তৰভাৱে অশোক চক্ৰ প্ৰদান কৰা হৈছে আৰু 13 নং প্ৰশ্ন অসমৰ কিমান গৰাকী ব্যক্তিয়ে পদ্ম সন্মান 2022 লাভ কৰিছে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপচন ডি 2 অসমৰ দুগৰাকী ব্যক্তিয়ে 2022 বৰ্ষৰ পদ্ম সন্মান লাভ কৰিছে তেওঁলোক দুগৰাকী হৈছে শকুন্তলা চৌধুৰী তেখেতে সমাজ সেৱা ক্ষেত্ৰত 2022 বৰ্ষৰ পদ্মশ্ৰী সন্মান লাভ কৰিছে আৰু ধনেশ্বৰ ইংতি তেখেতে সাহিত্য আৰু শিক্ষাৰ ক্ষেত্ৰত 2022 বৰ্ষৰ পদ্মশ্ৰী সন্মান লাভ কৰিছে গতিকে আজি আমি 73 সংখ্যক গণৰাজ্য দিৱস আৰু পদ্ম সন্মান 2022 ৰ বিষয়ে কেইটামান বহুত দৰকাৰী প্ৰশ্ন আলোচনা কৰিলো এই প্ৰশ্ন উত্তৰবোৰ মনত ৰাখিব আগন্তুক পৰীক্ষাৰ কাৰণে এই প্ৰশ্নবোৰ মোস্ট ইম্পৰ্টেন্ট ভিডিওটো ভাল পালে লাইক কমেন্ট আৰু শেয়াৰ কৰিব যদি আপুনি এতিয়াও এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰিলো কাৰণ এই চেনেলত প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী বিষয়ৰ ভিডিও আপলোড হৈ থাকে চেনেলটো সাবস্ক্ৰাইব কৰাৰ পিছত নটিফিকেশন বেলটো অন কৰি অলপ ক্লিক কৰিব তেতিয়া এই চেনেলত আপলোড হোৱা যিকোনো ভিডিওৰ নটিফিকেশন প্ৰথমে আপোনাৰ ওচৰলৈ যাব ধন্যবাদ